নিহত কৰিলে বুলি বহুত দুখ পাইছোঁ। তেওঁলোকৰ পৰা গম পালোঁ দেউতাকে বহুত দুখ কষ্ট কৰি হাজিৰা কৰি চলি জাগা কৰিছিলে, কিন্তু নুবুজাৰ কাৰণে ঘৰখনৰ পৰা ওলাই গ'ল। আপোনালোকে ইমান ভুল কৰিব নালাগিছিলে, অন্ততঃ কেইটামান দিন ৰাখিব লাগিছিলে। অলপমান পূজা হোৱাৰ পিছত আলফাই হত্যা কৰিলে বুলি এইমাত্ৰ গম পালোঁ সাংবাদিকৰ পৰা। আপোনালোকে কি যিয়ে মোক আজি বহুত আমনি কৰিছে। কিমান দিন আপুনি তাক দেখা নাপালে? জানুৱাৰীৰ পৰা দেখা পোৱা নাই, এই যে আজি মে 4 তাৰিখ হ'ল, ছয় মে নেকি, 7 মে দেখা নাই আৰু ইমান দিন। দেউতাকে কৈ আছিলে লাইনৰ বিলটো দিয়াৰ কথা, সি দিম বুলি কৈছিলে, কিন্তু আজি ঘৰখন তেওঁৰ কাৰণে কি খালী হৈ গ'ল। মালিকে মাতিছে গাড়ী ভাড়া দিয়া বুলি কোৱাৰ কাৰণে 500 টকা উলিয়াই দিলে, সেই 500 টকা লৈ ঘৰৰ পৰা ওলাই গ'ল। ক'ত যাম বুলি ওলাই গৈছিল? কামাখ্যাত যাম বুলিয়ে কৈছিলে, কিন্তু যাবৰ দিনাখন বেগটো কান্ধত লৈ পেলাই মই ভাত বনাই খুৱাইছিলোঁ মাছে মাংস খাই ঘৰখনৰ পৰা ওলাই অনুৰোধ কৰিছিলোঁ বৰাজবোৰক, তেওঁ বুজিবাৰ চেষ্টা নকৰিলে। আপোনালোকে ভুল কৰিলে, ভুল কৰিব নালাগিছে। এইখন ঘৰৰ ডাঙৰ ল'ৰা, দেউতাকে বহুত কষ্ট কৰি ডাঙৰ কৰিছে, মা সৰুতে মৰি গৈছিলে, এতিয়া আমাৰ মৃতদেহটো লাগে। এতিয়া আমাৰ মৃতদেহটো দেখা পালে আমি শান্তি পাম, দেউতা হাজিৰা কৰি আহি পোৱাৰ পিছত এইখন ঘৰততো আমাক থাকিব নিদিব। মোক কৈছে দেউতাকে তাৰ পৰা অহাৰ পিছত কি অৱস্থা হ'ব, মোক মাৰি পেলাব, মোৰ কাৰণে এনেই তেওঁ বেয়া পায়। আপোনালোকে বহুত দুখ দিলে, মাৰি পেলাব নালাগিছিলে। দেউতাকে গমেই পোৱা নাই? দেউতাকে গম পোৱা নাই, দেউতাক বাহিৰলৈ ওলাই গৈছে। ক'ত গৈছে দেউতা? হাজিৰা কৰিব, হাজিৰা কৰিবলৈ গৈছে। ল'ৰাজন কি অৱস্থা হ'ল, এই 19 বছৰ বয়স, ফুল 19 বছৰ বয়স হোৱা নাছিলে ল'ৰাটো, আহিনত জন্ম আছিলে, পুৰ ঘূৰি আহিন পৰাই নাই। কৈছে দেউতাকে তাৰ পৰা অহাৰ পিছত কি অৱস্থা হ'ব, মোক মাৰি পেলাব, মোৰ কাৰণে এনেই তেওঁ বেয়া পায়। আপোনালোকে বহুত দুখ দিলে, মাৰি পেলাব নালাগিছিলে। দেউতাকে গমেই পোৱা নাই? দেউতাকে গম পোৱা নাই, দেউতাক বাহিৰলৈ ওলাই গৈছে। ক'ত গৈছে দেউতা? হাজিৰা কৰিব, হাজিৰা কৰিবলৈ গৈছে। ল'ৰাজন কি অৱস্থা হ'ল, এই 19 বছৰ বয়স, ফুল 19 বছৰ বয়স হোৱা নাছিলে ল'ৰাটো, আহিনত জন্ম আছিলে, পুৰ ঘূৰি আহিন পৰাই নাই।